So hello guys, welcome to a new another vlog. Hopefully, I'm going to video less. So I'm going to do a video to a vlog. No, I'm going to get a cover of a video to my banana. My video regular debo parana, banana papa gonna look at a kela debo parana. He do my codisu. Zero amar is school, kulatake, a carna debo parana, a rekidin, untis, January, porica hobo, porica soliace, utoro, January para. January পৰা পৰীক্ষা হৈ আছিলে আৰু 29 জানুৱাৰীত পৰীক্ষা হে হ'ব আৰু আজি হৈছে 23 তাৰিখ আৰু পৰীক্ষা চলি আছে আমাৰ গটিকে ভিডিঅ' ইমানকে দিবলৈ পৰা নাই স্কুলো যেতিয়া খোলা থাকে যেতিয়া পাৰো মই তেতিয়াই ভিডিঅ' বনাই আপোনালোকক দি আছো মাঝে মাঝে যেতিয়া এইটো ভিডিঅ' কোনো ব্লগ ভিডিঅ' নহয় গটিকে আপোনালোকক আৰু কেইটামান কথা মই কৈ থও মোৰ যেটো ফেসবুক পেজ আছে 1000 ফলোৱাৰ হ'বগে আৰু এতিয়া বেছি নাই আপোনালোকে গৈ ফলো কৰি দিবগে ফেসবুক পেজটো ডেসক্রিপশনৰ লিংক মই প্ৰভাইড কৰি দিম আৰু যেটো ইনষ্টাগ্ৰাম একাউণ্ট মই নতুনকে বনাইছো আপোনালোকে ফলো কৰি দিবগে মোক আৰু চেনেলটো যদি এতিয়া লাগে সাবস্ক্রাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্রাইব কৰি অলত প্ৰেছ কৰি দিব আৰু ভিডিওটো ইমানে আছিলে আৰু কবলগে নাই কাৰণ একো এটো ব্লগ নহয় তো বাই বাই